মৰমৰ শিক্ষাৰ্থীসকল, আমি আগৰ শ্ৰেণীত দশমী সংখ্যাৰ পূৰণ সম্পৰ্কে আলোচনা কৰিছোঁ। দশমী সংখ্যাৰ পূৰণ সম্পৰ্কে যিকেইটা শ্ৰেণী কৰিছোঁ তাত আমি দশমী সংখ্যাৰ পূৰণৰ বিভিন্ন দিশ সম্পৰ্কে আলোচনা কৰিছোঁ। আজি আমি দশমী সংখ্যাৰ হৰণ সম্পৰ্কে আলোচনা কৰিম। আৰু দশমী সংখ্যাৰ হৰণ আমাৰ কোনটো অনুশীলনত আছে? 2.5। গতিকে 2.5ৰ যিবিলাক আমাৰ সমস্যা দিয়া আছে সেই সমস্যাবিলাক আমি সমাধান কৰিলে দশমী সংখ্যাৰ হৰণৰ কথাখিনি আমাৰ আলোচনা কৰা হৈ যাব। আমি 2.5 অনুশীলনীৰ প্ৰথম প্ৰশ্নটো লৈছোঁ। প্ৰথম প্ৰশ্ন দিয়া আছে হৰণফল নিৰ্ণয় কৰা। হৰণফলৰ প্ৰথম প্ৰশ্নটো দিয়া আছে কিমান? 0.6 হৰণ 2। এইটো আমি সাধাৰণ যিটো হৰণৰ প্ৰক্ৰিয়া সেই প্ৰক্ৰিয়াত হৰণ কৰি দিছোঁ। 0.6 হৰণ 2 এইটো হ'ল হৰণৰ যিটো হৰণ প্ৰক্ৰিয়া এইটো হ'ল ভাজ্য, আৰু যিহেৰে হৰণ কৰা হয় এইটো হ'ল ভাজক। ইয়াতে ভাজ্য দিয়া আছে 0.6 আৰু ভাজক দিয়া আছে 2। ইয়াৰে আমাৰ প্ৰথম দশমিকৰ আগত কি আছে? শূন্য আছে। দুইৰে শূন্যক হৰণ কৰিলে কেইবাৰ যাব? শূন্যবাৰ। তাৰপিছত দশমিক আহিল দশমিক, দুইৰে ছয়ত কেইবাৰ যাব? দুইৰ যদি আমি নিয়ত এখন মাতোঁ, 2 × 2, 2 × 2 = 4, 2 × 3 = 2 × 3 = 6, গতিকে নিৰ্ণয় ভাগফল 0.3। আমি হৰণৰ যিটো স্বাভাৱিক প্ৰক্ৰিয়া পূৰ্ণ সংখ্যাৰ বা স্বাভাৱিক সংখ্যাৰ যেনেকৈ হৰণ কৰোঁ তেনেকৈ হৰণ কৰিলে আমি উত্তৰটো পাই যাম। এইবাৰ আমি 2নম্বৰ প্ৰশ্নটো লৈছোঁ। 2নম্বৰটো আছে 0.24 হৰণ 3। 0.24 ইয়াৰে হৰণ কৰিব লাগে 3ৰে। 3ৰে শূন্যক বাৰ নাযায় শূন্য। দশমিকৰ পিছৰ সংখ্যা যেতিয়া এটা ল'ম তেতিয়া দশমিক, তাৰপিছত দশমিকৰ পিছত ইয়াত 2 আছে, 3 আছে, 3ৰে 2 হৰণ যাব নেকি? 3টো ভাজকটো যিহেতু ইয়াত 2তকৈ ডাঙৰ, এতিয়া 3ৰে 2 হৰণ নাযায়। হৰণ নহ'লে আমি ইয়াত কি দিম? শূন্য দিম। তাৰপিছত আমি কি ল'ম? 2 হৰণ নাযায় শূন্য দিলেও আমি 2টা ল'ম। 2টা ল'লে কিমান হ'ব? 24। 3ৰে 24 হৰণ কৰিলে কিবাৰ হ'ব? 8 × 3 = 24। গতিকে ইয়াৰ ভাগফল কিমান হ'ব? নিম্ন ভাগফল 0.0, নিৰ্ণয় ভাগফল। আমি এই অংকটো কেতিয়াবা আমাৰ হ'ব পাৰে এনেকুৱা যে 3ৰে 0 হৰণে 3, তাৰপিছত আমি 24 ল'লোঁ, 3ৰে 24ক আগবাৰ সেনেকৈ কৰিলে আমাৰ ভুল হ'ব। দশমিকৰ পিছত লওঁতে আমি প্ৰথমতে এটা সংখ্যা চাম, প্ৰথম সংখ্যাটো যদি হৰণ নাযায় শূন্য, তাৰপিছত আমি 2টা ল'ম, 2টাকৈ যদি হৰণ নাযায় আৰু শূন্য, তেতিয়া তৃতীয়টো ল'ম, এনেকৈ এটা এটাকৈ আমি লৈ থাকিম, নহ'লে অংকটো আমাৰ কি হ'ব? ভুল হৈ যাব। এইবাৰ আমি 3নম্বৰ প্ৰশ্নটো লৈছোঁ। 3নম্বৰটো কি আছে? 2.75 হৰণ 5। ইয়াৰ ভাজ্য হৈছে 2.75 আৰু ভাজক হৈছে 5। ইয়াতে 5 আছে, ইয়াতে 2 আছে, 2ৰে 5ৰে 2 হৰণ কৰিলে কিমান বাৰ যাব নে নাযাব? 5ৰে আমি 2 হৰণ কৰিব নোৱাৰোঁ, গতিকে ইয়াত দিম 0। তাৰপিছত দশমিকৰ পিছৰ সংখ্যা যেতিয়া ল'ম ইয়াত আমি দশমিক দিম, ইয়াত আমি দশমিক এটা দিলোঁ, তাৰপিছত আমি 2টা সংখ্যা ল'ম। এই 2টা সংখ্যা কি ল'ব? দশমিক নহ'ব বুলি ভাবিলে 27। 5ৰে কেইবাৰ যাব? 5×5, 5×2 = 10, 5×3 = 15, 5×4 = 20, 5×5 = 25, 5×6 = 30, গতিকে আমি কিমান যাব পাৰিম? 5বাৰ। 5বাৰ দিলে কিমান হ'ব? 5×5 = 25। তাৰপিছত 7ৰ পৰা 5 যোগ কৰিলে 2, আৰু থাকিল 5। 5ৰে 25ক কেইবাৰ যাব? 5বাৰ, 5×5 = 25। গতিকে ইয়াৰ ভাগফল কিমান হ'ব? 0.55। আমি প্ৰথমতে প্ৰথমটোক চাইছোঁ বাৰ নাযায় শূন্য, তাৰপিছত 2টা ল'ম, 2টাক লওঁতে 27 হ'ল, 5বাৰ, 5×5 = 25, 7ৰ পৰা 5 যোগ কৰিলে 2, 7ৰ পৰা 5 এতিয়া নমাই অনাৰ পিছত 25 হ'ল, আৰু 5×5 = 25, গতিকে ভাগফল হ'ব 0.55। 4নম্বৰ প্ৰশ্নটো কি আছে? 107.52 হৰণ
হাত এটা আমাৰ দশমী ঘৰ এখন হাত আছে হাতেৰে প্ৰথম এটা সংখ্যা লৈছোঁ হাতেৰে প্ৰথমটো সংখ্যা ল'লোঁ এক হাত হাতেৰে একো হৰণ কৰিব নোৱাৰি প্ৰথমটো যদি নোৱাৰি তেনে আমি দুটা সংখ্যা ল'ব পাৰোঁ দুটা ল'লে হ'ব দহ হাতেৰে দহ হৰণ কৰি লিখিব যাব একবাৰ হাত এক গুণ হাত এক গুণ হাত শূন্য দহ হ'ব দহৰ পৰা হাত কৰিলে তিনি সাতটো নমানিলে হ'ব সাঁইত্ৰিছ হাতেৰে সাত পাঁচ গুণ পঁয়ত্ৰিছ সাতৰ পৰা পাঁচ দুই কৰিলে দুই তাৰপিছত আমি দশমিকৰ পিছৰ সংখ্যা এটা নমাই আনিলোঁ দশমিকৰ পিছৰ সংখ্যা এটা নমাই আনিলে কি হ'ব ইয়াতে আমি দশমিকটো দিব দশমিকৰ পিছত যেতিয়া নমাই অনা হয় তেতিয়া দশমিকটো ইয়াত দিব লাগে সাতেৰে সাত তিনি গুণ সাত তিনি গুণ একৈছ হাতেৰে সাত এগুণ সাত সাত গুণ চৈধ্য সাত তিনি গুণ একৈছ পাঁচৰ পৰা এক বিয়োগ কৰিলে কিমান চাৰি তাৰপিছত নমাই আনিলোঁ দুই হাতেৰে বিয়াল্লিছ সাত ছয় গুণ বিয়াল্লিছ প্ৰতি গতিকে নিম্ন ভাগফল কি হ'ব নিম্ন ভাগফল ওৱান পোন্ধৰ দশমিক ভাগফল হ'ব পোন্ধৰ দশমিক তিনি ছয় এইবাৰ আমি পাঁচ নম্বৰ প্ৰশ্নটো লৈছোঁ পাঁচ নম্বৰ প্ৰশ্নটো কি আছে ছিক্সটি ছিক্স পইণ্ট থ্ৰী থ্ৰী হৰণ এঘাৰ আমাৰ ইয়াত এঘাৰত যিখন নিয়তা সেইখন আমাৰ দৰকাৰ হ'ব এঘাৰ নিয়তা কি হ'ব এঘাৰ এগুণ এঘাৰ এঘাৰ দুগুণ বাইছ এঘাৰ তিনিগুণ তেত্ৰিছ এঘাৰ চাৰি গুণ চৌৰাল্লিছ এঘাৰ পাঁচ গুণ পঁচপন্ন এঘাৰ ছয় গুণ ছয় ছয় এঘাৰ ছয় গুণ ছিক্সটি ছিক্স তাৰপিছত আমি কি কৰিম দশমিকৰ পিছৰ এটা সংখ্যা আমি নমাই দিম দশমিকৰ পিছৰ এটা সংখ্যা নমাই দিলোঁ গতিকে ইয়াত দশমিক এটা সংখ্যা নমাই দিয়াৰ পিছত কি থাকিল তিনি এঘাৰৰে তিনি হৰণ যাব নে যিহেতু ভাজকটো ইয়াতকৈ ডাঙৰ এঘাৰৰে তিনি হৰণ নাযায় তেতিয়া আমি কি কৰিম ইয়াত জিৰ' দিম জিৰ' দিয়াৰ পিছত আমি দ্বিতীয় সংখ্যাটো আমি নমাই দিম তেত্ৰিছ এঘাৰ এটি তেত্ৰিছত কেইবাৰ যাব তিনিবাৰ এঘাৰ তিনি গুণ তেত্ৰিছ আমি তেত্ৰিছটো একেলগে দুটা সংখ্যা নমাই দিব নোৱাৰোঁ প্ৰথমতে এটা সংখ্যা নমাই দিছোঁ তিনি পালোঁ এঘাৰৰে তিনি হৰণ নাযায় এঘাৰ শূন্য তাৰপিছত আৰু এটা তিনি নমালোঁ তেত্ৰিছ হ'ল এঘাৰটি তেত্ৰিছ তেত্ৰিছত কেইবাৰ যাব তিনিবাৰ তিনি পূৰণ এঘাৰ তেত্ৰিছ তিনি হ'ব জিৰ' নিম্ন ভাগফল সমান ছিক্স পইণ্ট জিৰ' নিম্ন ভাগফল হ'ব ছিক্স পইণ্ট জিৰ' থ্ৰী এইবাৰ আমি ছয় নম্বৰ বস্তুটো লৈছোঁ ছয় নম্বৰ বস্তু আছে তিনি দশমিক ন ছয় হৰণ চাৰি ইয়াৰ ভাজক আছে চাৰি আৰু ভাজ্য আছে তিনি দশমিক ন ছয় চাৰিৰে তিনি হৰণ নাযায় গতিকে শূন্য তাৰপিছত আমি দুটা সংখ্যা ল'ম দশমিকৰ পিছৰ সংখ্যা লোৱাৰ লগে লগে কি হ'ব ইয়াত আমি দশমিক কৰি দিম দশমিকৰ পিছৰ লোৱাৰ লগে কিমান হ'ল এইটো ঊনচল্লিছ চাৰিৰ হৰণ কৰিলে কিমান হ'ল চাৰি নগুণ চাৰি নগুণ ছয়ত্ৰিছ নৰ পৰা ছয় বিয়োগ কৰিলে তিনি ছয় নামানিলোঁ ছয় তাৰপিছত চাৰি দি ছয়ত্ৰিছত কেইবা যাব চাৰি বা চাৰি দি ছয়ত্ৰিছক নবাৰ চাৰি ন গুণ ছয়ত্ৰিছ আমি প্ৰথমতে তিনি চাইলোঁ তিনি বা নাযায় শূন্য দিলোঁ দশমিকৰ পিছত এটা সংখ্যা ল'লোঁ ঊনচল্লিছ হ'ল চাৰি দি ঊনচল্লিছত কেইবাৰ হ'ল নবাৰ চাৰি ন গুণ ছয়ত্ৰিছ দশমিকৰ পিছৰ সংখ্যা যেতিয়া ল'ম তাত দশমিকটো আহি যায় নৰ পৰা ছয় বিয়োগ কৰিলে তিনি ছয় নমালোঁ চাৰিৰে ছয়ত্ৰিছত কেইবাৰ নবাৰ ন চাৰি গুণ ছয়ত্ৰিছ গতিকে নিম্ন ভাগফল কিমান হ'ব জিৰ' পইণ্ট নাইন নাইন এইটোৱে হ'ব নিম্ন ভাগফল এইবাৰ আমাৰ সাত নম্বৰ বস্তুটো কি আছে চৈধ্য দশমিক চাৰি ন হৰণ সাত ইয়াতে আমাৰ ভাজ্য আছে সাত ভাজক আছে সাত ভাজ্য আছে চৈধ্য দশমিক চাৰি ন সাতেৰে চৈধ্য কেইবাৰ যাব হাতেৰে একো বাৰ নাযায়
দুটা সংখ্যালম দুটা সংখ্যাল 14 হাতেরে 14 7 গুণ 14 2 8 গুণ 14 তাহলে আমি সারি নমায় নিলো ইয়া দশমিকর বিষয় নমায় নালে হলে কি হবো দশমিক সারি নমায় নিলো হাতেরে সারি বান না যায় গতিকে শূন্য তাৰপিছত আৰু ন নমায় নিলো 49 হাতেদি 49ক 8 গুণ কিমান 49 গতিকে আমাৰ ভাগফল কিমান হ'ল শূন্য ভাগফল 2 দশমিক 08 2 দশমিক 08 এইটো হৈছে নিৰ্ণয় ভাগফল ইয়াৰ পিছত আমাৰ এক নম্বৰ শেষৰ অংকটো এতিয়া আমি সমাধান কৰিম এক নম্বৰৰ আঠ নম্বৰ অংকটো আছে 86.1 হৰণ 3 তিনিৰে প্ৰথমতে আঠক চাম তিনিৰে এটা হৰণ যাব কেইবাৰ যাব তিনি গুণ তিনি তিন দুগুণ ছয় তিন তিনি গুণ ন তিনবাৰ দিলে বেছি হ'ব গতিকে আমি কেইবাৰ দিম দুইবাৰ তিন দুগুণ ছয় আঠৰ পৰা ছয় যোগ কৰিলে দুই আমি নাম ছয় নম্বৰ আনিলোঁ 26 তিনিৰে 26 কেইবাৰ যাব তিনি আঠ গুণ 24 আঠবাৰ তিনি আঠ গুণ 24 ছয়ৰ পৰা চাৰি যোগ কৰিলে দুই তাৰপিছত আমি দশমিকৰ পিছত একটো নমালোঁ দশমিকৰ পিছৰ সংখ্যা যেতিয়া নমাই আনিম এটাতে আমি দশমিক একৈশ হ'ল তিনি সাত গুণ গতিকে উত্তৰটো কিমান পালোঁ আমি 86.1ক 3ৰে ডিভাইড কৰিলে হ'ব 28 দশমিক এইটো হ'ব উত্তৰ মৰম শিক্ষাৰ্থীসকল আমি আজি দশমিকৰ হৰণৰ কেইটামান অংক কৰিলোঁ অনুশীলনী 2.5ৰ এক নম্বৰ অংককেইটা সমাধান কৰিলোঁ পৰৱৰ্তী শ্ৰেণীত আমি দহেৰে হৰণ কৰিলে কেনেকুৱা হ'ব এশৰে হৰণ কৰিলে বা 1000ৰে হৰণ কৰিলে কেনেকুৱা ধৰণৰ আমি উত্তৰ পাম সেই বিষয়ে আমি আলোচনা কৰিম